আজি মই এবিধ খুব সুন্দৰ ৰেচিপি লৈ আহিছোঁ। এই বিধি হৈছে পনীৰ ৰেচিপি। আপোনালোকে এটা নতুন সোৱাদ আৰু এটা নতুন জুতি পাব এইবিধ পনীৰ ৰেচিপিত। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। আৰু যিসকল নতুন ভিউৱাৰ যে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো বা ভিডিঅ'টো চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰে আৰু কাষতে থকা বেল আইকনটো টিপি থ'লে আপোনালোকে গম পাব মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ কথা। এইবিধ পনীৰ মই খুব সাধাৰণভাৱে বনাইছোঁ। ইয়াত বেছি বিশেষ একো মা মছলা ব্যৱহাৰ কৰা নাই। আপোনালোকে ভিডিঅ'টো চাই গৈ থাকিলে জানিব ইমান সুন্দৰ ৰং বা গ্ৰেভিখন কিয় ইমান ধুনীয়া হৈছে বা ডাঠ হৈছে। আহকচোন আমি ইয়াত বেছি সময় নকৰোঁ, চিধাই ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই কেনেকৈ বনাইছোঁ সেই কথাখিনিকে চাওক আৰু আপোনালোকেও বনাই এবাৰ ঘৰত খাওক। তাৰপিছত মোক কিন্তু কমেণ্ট কৰিবলৈ নাপাহৰিব। এতিয়া আহক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া মই প্ৰথমতে দেখুৱাই দিছোঁ চাহ চামুচখনেৰে এচামুচ মই প্ৰথমতে বেচন লৈছোঁ, তাৰপিছত আৰু আধা চামুচ ল'লোঁ। মুঠ মই 1.5 চামুচ বেচন লৈছোঁ। মই পনীৰ কমকৈ বনাম কাৰণেহে সিমানখিনি লৈছোঁ। আপোনালোকে যদি বেছি পনীৰ বনায় তেন্তে বেচন ল'ব বেছিকৈ। এয়া মই ৰ'ষ্টেড বেচন, যিটো বজাৰত আজিকালি সহজে উপলব্ধ। যদি ৰ'ষ্টেড বেচন নাথাকে তেন্তে আপোনালোকে ঘৰতে অলপ ভাজি ল'ব, একেবাৰে ৰঙচুৱা কৰি নহয়। আৰু এইটো পাতলীয়াকৈ ঘোল বনাই ল'ব। পানী কিমান লাগে সেইটো কথা নহয়, আচলতে পাতলীয়া ঘোল এটা, পানী যিমানেই দি বেছিকৈ দি হ'লেও পাতলীয়া ঘোল এটা বনাই ল'ব। আৰু পনীৰখিনি মই টুকুৰা কৰি লৈছোঁ, আপোনালোকক দেখুৱাই দিলোঁ। আৰু চমু কৰিবৰ বাবে মই বস্তুবোৰ তেলত দি যাওঁতে উপকৰণসমূহৰ নাম কৈ যাম। এয়া মই তেল 2 টেবুল চামুচ দিলোঁ, ৰিফাইন দিলোঁ আৰু জিৰা দিলোঁ একেবাৰে কম পৰিমাণত। আৰু সৰু পিঁয়াজ এটা দি দিলোঁ যেতিয়া জিৰাখিনি ৰঙা হ'ল। খুব মিহিকৈ মই পিঁয়াজটো কাটি লৈছোঁ। এতিয়া আদা দিলোঁ আৰু নহৰু পেষ্ট খুন্দুনাত খুন্দি দিছোঁ মই কিন্তু। তেতিয়া সোৱাদটো খুব ধুনীয়া আহে। আৰু এইখিনি অলপ দেৰি ভজাৰ পিছতে দি দিলোঁ কম পৰিমাণত হালধি। জলকীয়া এটা মই ফালি লোৱা দিছোঁ, যথেষ্টখিনি জ্বলা হয় আৰু অতি ধুনীয়া সুগন্ধ আহিবৰ বাবে তাত দি দিলোঁ আৰু কেইটামান গোটা জলকীয়া। কেঁচা জলকীয়াই কিন্তু চব্জি বা তৰকাৰীখনৰ সোৱাদ খুব ধুনীয়াকৈ বঢ়ায়। আৰু চামুচখনৰ একেবাৰে আগটোৰে জিৰা আৰু ধনিয়া গুড়ি অলপ অলপ দি দিছোঁ। আৰু জুই কমাই পেলাই মই সেইখিনি অলপ ভাজি ল'লোঁ, তাৰপিছত পানী দি দিছোঁ, উতলাই লোৱা পানী। কাৰণ এইখিনি যদি আমি এনেকৈ দিওঁ পানীখিনি তেন্তে মছলাটো খুব ধুনীয়াকৈ সিজিব। তাতে মই দি দিলোঁ নিমখ আৰু তাতে দি দিলোঁ চাহ চামুচখনেৰে আধা চামুচতকৈ বেছি কাশ্মীৰী মিৰ্চ, যিটোৱে ৰঙো আনিব আৰু জ্বলাও তৰকাৰীখনত কৰিব। আৰু যেতিয়া মছলাৰ পানী শুকাই গ'ল আপোনালোকে মন কৰকচোন, খুব ধুনীয়া এটা ৰং আহিল। আচলতে মছলা ভাজ খোৱাৰ ওপৰতে নিৰ্ভৰ কৰে তৰকাৰীখনৰ সোৱাদ। এতিয়া মই প্ৰথম টিপছটো আপোনালোকক দিছোঁ। এয়াই হৈছে মাত্ৰ মই 2টা কাজু লৈছোঁ। মই এতিয়া কাটি দেখুৱাইছোঁ। খুব সৰু সৰুকৈ এনেকৈ মিহি মিহিকৈ একদম পাতলীয়াকৈ কাটি ল'ব। মই মাত্ৰ 2টা কাজু ইয়াত ব্যৱহাৰ কৰিছোঁ। এই কাজুৱে আপোনাৰ চব্জিখনৰ ফ্লেভাৰ আনিব কাজুৰ, আৰু যেতিয়া টুকুৰাবোৰ ওলাই থাকে দেখিবলৈও খুব ধুনীয়া হয়। আৰু এইখিনি ভালদৰে মিলাই দিব এনেদৰে। পনীৰ বেছি ভাজিলেও টান হৈ পৰে, সেয়েহে আমি বেছি সময় ভাজিব নালাগে। মই ঠিক 3 ছেকেণ্ডমান সময় এনেদৰে মছলাত সানি পেলাই ভাজি লৈছোঁ। জুইটো মিডিয়ামত ৰাখিব, বেছি জুই হ'লে জ্বলি যোৱা সম্ভাৱনাটো খুবেই বেছি, নহয়নে? এতিয়া দ্বিতীয়টো আপোনালোকে টিপছ চাওকচোন। মই প্ৰথমতে আপোনালোকক দেখুৱাইছিলোঁ এটা বেচনৰ ঘোল, আৰু এনেদৰে বেচনৰ ঘোলটো দি দিব। আৰু বেচনৰ ঘোলটো দিয়াৰ লগে লগে আপোনালোকে পনীৰ তৰকাৰীখনৰ ৰংটো দেখিছেই, ক্ৰীমি ৰং এটা আহিছে নহয়নে?
বেচন আৰু পনীৰ এই সংমিশ্ৰণটোৱে খুব ধুনীয়া কৰে। আৰু পনীৰ বেছি দেৰি সিজাব নালাগে। মই 2 বাটি পানী দি পেলাই এইখিনি 8 মিনিটমান সময় থৈছিলোঁ। তাৰপিছত সোৱাদ অনুসৰি মই এচিকুট দি দিছোঁ গৰম মছলা আৰু 1 চাহ চামুচ দিছোঁ মই ক্ৰীম আৰু সৰু চামুচখনেৰে মই এচামুচ মনোৰমা ঘি দি দিলোঁ। আপোনালোকে মনোৰমা ঘি আৰু অলপ দি দিব পাৰে। যেতিয়া দি দিলে কি হয়, খুব ধুনীয়া ৰং হয়। আৰু এইখিনি নমোৱা উপযুক্ত আমাৰ হৈ গ'ল। এয়া মই ঢাকি দিলোঁ, নমাই থ'ম। আৰু এয়া দেখিছে কিমান সুন্দৰ ৰং হয়। যিমানে ঠাণ্ডা হৈ আহিব সিমানেই ৰংটো বেছি গাঢ় হৈ আহিব। আপোনালোকে নমোৱা পিছত যেতিয়া পৰিৱেশন কৰিব তেতিয়াও আপুনি ঘি বা বাটাৰ দিব পাৰে। খুব সুন্দৰ ৰেচিপি, আপোনালোকে খাই যথেষ্ট ভাল পাব। এইটো মোৰ বিশ্বাসতে মই কৈছোঁ, কাৰণ মই এনেকৈ বনাওঁ। আপোনালোকে গ্ৰেভিটো কিমান ডাঠ কৰে বা পাতল কৰে সেইটো নিজৰ ওপৰত নিৰ্ভৰ কৰিব। মই এইটো জোখত গ্ৰেভি বৰ ভাল পাওঁ। ৰুটি, ভাত আপুনি যিহৰ লগতে পৰিৱেশন কৰে এনেকুৱা এটা হ'লে মই বেছিহে ভাল পাওঁ। অতিৰিক্ত ডাঠ হ'লেও খাবলৈ ভাল নালাগে। আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে, নহয়নে বাৰু? যদি ভাল পালে বনাই খাই মোক কিন্তু কমেণ্ট কৰিবলৈ পাহৰি নাযাব। এনে ভিডিঅ' লৈ মই পুনৰ আপোনালোকৰ মাজলৈ আহিম। ধন্যবাদ।